Hojai aru Pashchim Karbi Anglong jilar himantoborti Hildubi Kopili nodit brihospotibare abeli songhotito hoise nau durghotona. Pashchim Karbi Anglong dikhor pra Hojai ohar somoy durghotonat potito hoy naukhon. Tulunga naukhonot skulia chatra chatri soho 30 jon koi jatri asil. Hobhagyokrome atakejon jatri nirapote uddhar hoy jodio egoraki jatrir cycle aru an egoraki jatrir kha samagri Kopilit uti jay. Ifale nau durghotonar somoy otikangkho jatrie nijei haturi pran rakha pore. আৰু নামি যায় ষ্টুডেণ্ট আমি যামগৈ আধা আধা যাম সিহঁতে নামানে উৎপাত কৰি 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 মানে নিজে হেৰি মই যাম বুলি আকৌ যেতিয়া নামিব ধৰিলে তেতিয়াহে নৌকাৰ তলত ধৰি দিছে তেতিয়াহে ডুবিছে ওচৰতে ডুবিলে একদম নৌকাটো যেতিয়া ডুবিছে তেতিয়াহে আমি মানে গম পাইছোঁ নৌকাটো ডুবি গ'ল আমিও দৌৰ মাৰি গ'লোঁ যোৱা পাছতে দেখিলোঁ যে মানুহবিলাকে তো চব ওপৰত আছে পানীতে মানে নৌকাটো মানে মাঝিয়ে ধৰি ৰাখিছে পানী তলে তলে নৌকা গৈ আছে মাঝিয়ে ধৰি ৰাখিছে যে নৌকাটো মানে হেৰাই নাযায় কাণৰ আৰু গলাৰ আছিল চেইন আৰু কাণৰ ফোনৰ কাণৰ ফুলি আছিল এইবিলাক চব পানীতে ডুবি গ'ল এতিয়া তো মই ছোৱালীটোক বজাবৰ কাৰণে মই যেনে তেনে